কৰিছা তুমি খালি পানী পেলাই জানিছে খালি পানী পেলাই যাও আৰু ইফালে মাছ বনাই আছো এতিয়া মানে অকণ ওলাই যাম আৰু ঈদৰ টুকটাক মানে গ্ৰচাৰী শ্বপিং কৰিব লাগিব গেছৰ অৱস্থা চাওক ইয়াত মাছ ভাজিছোঁ যে এয়া মাছ মানে কচ মাছ ভাজিলে এনেকুৱাই হয় মানে ইমান তেল ওলাই নহয় মানে তেল চিটিকে ভয় লাগে ওচৰত থাকিবৰ কাৰণে কিমান যে মানে তেল আহিছে গাত আৰু উপায় নাই হিচাপ নাই ঢাকন লগাই ভাজিব লাগে আজি আৰু একদম জল্দিকে বনাইছোঁ এইফালে পনীৰ আছিলে দুপৰীয়া বনাইছিলোঁ যে এয়া পনীৰ আৰু এইফালে মাছ বনাই ভাত বনাই তাৰপিছত ওলাম আৰু নহ'লে আহি আকৌ বনাব মন নাযায় ব্লগটো আৰম্ভ কৰিলোঁ কিন্তু আপোনালোকক চালাম জনোৱা নাই সেই গাইছে আসসালামু আলাইকুম তো আজিৰ ব্লগত আপোনালোকে শ্বপিঙেই দেখা পাব ফ্ৰিজ এটা ল'লোঁ ভাবিলোঁ আপোনালোকৰ লগত ধুনীয়াকৈ শ্বেয়াৰ কৰিম ঘৰত মানে ভাড়া ৰুমত আহাৰ দুদিন পিছতে ফ্ৰিজ লৈছোঁ তো ইফালে ঈদৰ শ্বপিং তাৰপিছত ঈদৰ ব্লগ এইবিলাক কৰোঁতে ফ্ৰিজটোৱে দেখাব পৰা নাছিলোঁ আৰু ঘৰত গমেই পাইছে চিজিল টিজিল কৰিলোঁ চব বস্তু আজি যেহেতু ঈদৰ আগদিনা আছিলে বহুত ভিৰ আছিলে আমাৰ বিল্ডিঙৰ পৰা নামিয়ে মানে বহুত ভিৰ আৰু ট্ৰেফিক আমাৰ বিল্ডিঙৰ তলত শনিবৰীয়া বজাৰ বহে যে তো ঈদৰ আগদিনাখন বজাৰ আছিলে মানে বহুত ভিৰ আছিলে তো ইফালে এতিয়া ওলাই আহিছোঁ আজি কেইটামান গ্ৰচাৰী শ্বপিং কৰিম কাপোৰ কানিটো লোৱা হ'লেই মানে মোৰটো অনলাইনৰ পৰা ল'লোঁ আপোনালোকৰ দাদা মানে কিবা এটা ল'ব আৰু দানিছৰ কাৰণে লোৱা হৈ গ'ল আৰু ফ্ৰিজ এটা লৈছোঁ আজি ভাবিছোঁ ধুনীয়াকৈ আপোনালোকৰ লগত দেখাই দিম বাৰু ব্লগবোৰ ধুনীয়াকৈ চিৰিয়েলি দিলে আপোনালোকে বুজিব পাৰিলে হয় আৰু আজি আহিছোঁ আমি স্মাৰ্ট বাজাৰ নতুনকৈ এইটো অ'পেন হৈছে আৰু সেইদিনা আপোনালোকৰ দাদা আহিছিলে আজি মই আহিছোঁ ন আজি বহুত ভিৰ আজি যে লাষ্ট আৰু ইয়াত ভেজিটেবলৰ পৰা আদি কৰি ফল মূল চব আছে মানে ফ্ৰীতে প্ৰমোশ্যন কৰি দিলোঁ আৰু এয়া দেখিছেনে আৰু ইয়াতে ভেল পেপাৰো আছিলে ৰেড য়েল্লো আৰু গ্ৰীণ কেপচিকামো আছিলে দেখাত বহুত ভাল লাগিছে যদি কেতিয়াবা পিজ্জা বনাওঁ ইয়াৰ পৰা নিব পাৰিম কিউও আছিলে আৰু এইটো ফলক কি ফল বুলি কৈ জনাবচোন পাৰ পিছত 150 নে কিমান টকা আছিলে পৰিবা সব ল'ব লাগে ৱাও কি লৈছা খুলিলে এনেকুৱা দুষ্ট ল'ৰা ছোৱালী থাকিলে শ্বপিং কৰিব গ'লে মানে শান্তি নাই এনেকুৱা আমনি কৰে আমাৰ দানিছে মানে কান্দি পেলাই একদম কান্দি দিয়ে আৰু কিবা বস্তু মানে নিদিলে কান্দি দিয়ে আৰু দোকানত বস্তুবিলাক খুলিব বিচাৰে ইমান লাজ পাওঁ নহয় তো ইফালে আপোনালোকৰ দাদা পুচকা খাই আছে মই খালোঁ এতিয়া মোক ৰুমত দি আকৌ আহিব মানে দুই এটা বস্তু বাকী আছে মানে হাজবেণ্ডে একো ঈদত লোৱা নাই মই কৈছোঁ কিবা এটা লৈ লওক আৰু চব ঈদতে এনেকুৱা কৰে নলয় তাৰপিছত মই কোৱাৰ কাৰণে কেতিয়াবা টি চাৰ্ট বা পাঞ্জাবী কেতিয়াবা চিম্পলকৈ কিবা লয় আৰু আজি এটা চিম্পল শ্বাৰ্ট লৈছে আৰু ইয়াতে সৰু এম্ব্ৰইডাৰী আছিলে খুব ধুনীয়া লাগিছিলে বগা হোৱাৰ কাৰণে মানে দূৰৰ পৰা একদম দেখাই পোৱা নাই কিন্তু বহুত ধুনীয়া আছিলে এইটো কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে এইফালে এইখিনি আপোনালোকৰ দাদাই মানে আহোঁতে বজাৰ কৰি লৈ আনিছে ইয়াতে নহৰু আছে তাৰপিছত চাউল আছে ময়দা আছে আৰু ইয়াতে আছে পাঁচফোৰণ আৰু আছে আপোনাৰ ইয়াতে আছে আম ডাঙৰ খুব ধুনীয়া মিঠা আম এটা কাটি চাইছিলোঁ যে ডাঙৰ এয়া চাওকচোন তাৰপিছত নহৰু আদা নেমু আৰু এয়া হ'ল আলু নতুন আলু এয়া তো এইখিনি ইয়াতে আছে এইখিনি মই ছাইডত কৰি থৈ দিওঁ আৰু আছে দেখাইছোঁ আপোনালোকক আমি মানে দুদিনৰ পৰা গ্ৰচাৰী শ্বপিং কৰিয়ে আছোঁ এতিয়া মানে আজি শেষ হৈছে ফাইনেলি আজি মানে ঈদৰ আগদিনা শেষ হৈছে আৰু ইয়াতে মানে কিবাকিবি মিঠাই আছে মই যিহেতু ইমান পিঠা বনাব পৰা নাই মানে টাইম দিব পৰা নাই গাঁৱত থাকোঁতে যি বজাৰ কৰিছিলোঁ ঈদৰ টাইমত টাউনত আহিও ছেম সেয়া একেটাই বজাৰ টাউনত আহিছোঁ বুলিয়ে যে একদম বহুত কিবাকিবি হয়তো ভাবিব পাৰে বহুতেই ভাবিব পাৰে মই নাম মেনশ্যন নকৰোঁ মই নাম নকওঁ যে কোনে ভাবিব বহুতেই ভাবিব পাৰে যে টাউনত আহিছোঁ এতিয়া ঠিকছে খাম আৰু একদম কান্ধত পেলাই খাম সেয়া একো নহয় গাঁৱত যি খাইছিলোঁ টাউনতো তাকেই খাম ইনফেক্ট টাউনত আৰু কমকৈ খাব লাগিব কাৰণ টাউনৰ বস্তুবিলাক বেছিয়ে দাম লয় গাঁৱততো চব পোৱা যায় চব কম দামতে পোৱা যায় কিন্তু টাউনত বস্তুবিলাক সঁচাকৈ বহুত বেছিয়ে দাম মানে এইবিলাকতো মানে ছেমেই থাকে কিন্তু চব্জি পাচলি মাছ তাছ অকণমান দাম লয় ন তো এটা নতুন লাইফৰ নতুন এক্সপিৰিয়েঞ্চ হৈছে আৰু
তো এইফালে কিবা কিবি ইয়াত দেখিছে না আৰু এইটো কেটছৰ ব্লেক পেপাৰ আছিলে কলা নিমখ বিচাৰি নাপালোঁ এইটোৱে লৈ ল'লোঁ আৰু এইবিলাক অযথা খৰচ কৰিলে আপোনালোকৰ দাদাৰ কথা শুনিব লাগে একদম মানে মতা মানুহেই হয় আৰু চব একেই আৰু তো এইটো লওঁতে আপোনালোকৰ দাদা কৈছে এয়া কিয় ল'ব লাগে জালুক নিছোঁ নহয় সেইটোৰ পাউডাৰ বনাই ল'বা কি ক'ম মানে তো আমাৰ মাজত মানে চব বস্তু কিনোতে অকণমান হেৰি আৰু এই আমুল চিজটো লওঁতে আপোনালোকৰ দাদা কৈছে এইটো কিয় লাগে এইটো কেনেকৈ খায় এইটো কিহত ব্যৱহাৰ কৰে তাৰপিছত মই কৈছোঁ এইটো আমুল চিজ স্প্ৰেড হয় মানে ব্ৰেডত লগাই কিবা কিবি এনেকৈ খাই মই বুজাই দিব লাগে দোকানত গম পায়নে পাছতহে ল'ব দিয়ে মানে আপোনালোকৰ দাদা প্ৰথমতে ভাবিছিলে আইচক্ৰীম বুলি নিজেও আইচক্ৰীম বুলি খাওঁ কৰি আছিলে কান্দি আছিলে তাৰপিছত মই বুজাই ক'লোঁ যে এইটো আইচক্ৰীম নহয় এইটো আমুল চিজ হয় স্প্ৰেড কৰি মানে এনেকৈ খায় আৰু আল্লাহ কি যে হ'ব তো এই আৰু বজাৰ আছিলে বজাৰখিনি চাই মোৰ এতিয়া হাঁহি পাইছে মানে এইকেইটা এটা বজাৰৰ পিছত এটা কাহিনী আছে মানে কি ক'ম আৰু গাখীৰটো ল'ব যাওঁতে আপোনালোকৰ দাদা সৰুটো ল'ব নোৱাৰিলে মোক কৈছে নাই ডাঙৰটো লাগিব এতিয়া ফ্ৰিজ আছে নহয় ফ্ৰিজত থৈ দিম আৰু এইখিনি শ্বুট আছিলে আমি যেতিয়া ভাড়াঘৰত আহিছিলোঁ পিছদিনা আপোনালোকৰ দাদা টাউনৰ পৰা বজাৰ কৰিছিলে কিবা কিবি ফল আনিছিলে আৰু এই দুটামান মানধনিয়া হেৰি আনিছিলে এই দুটা 20 টকা লৈছে ভাবক দুটা মুঠি ইমান সৰু আমাৰ গাঁৱত 5 টকা দি পাব আৰু এয়া 20 টকা লৈছে উপায় নাই আৰু টাউনৰ লাইফ ন আৰু এয়া ব্ৰইলাৰ চিকেন আনিছে গাঁৱতকৈ 20 টকা বেছি লৈছে বোলে ব্ৰইলাৰ চিকেনত চব বস্তুৰ দাম বেছি মানে টাউন বুলিয়ে কথা ন ধনী মানুহবিলাকে থাকে যিহেতু তো এইফালে এতিয়া ভাজি বনাইছোঁ তো আজি আপোনালোকৰ লগত ধুনীয়াকৈ মোৰ ফ্ৰিজটো শ্বেয়াৰ কৰিম এতিয়া ফ্ৰিজ কিনিব যাম মানে তো বলক মই এতিয়া ভাজি ধুনীয়াকৈ বনাই পিনে তাৰপিছত ওলাম ৰুমৰ তলতে মানে দোকান আছে আৰু ইমান দূৰ যাব নালাগে আৰু তো এইফালে মৰিগাঁৱৰ চবতকৈ ডাঙৰ দোকানত আহিছোঁ ইলেক্ট্ৰনিকৰ চবতকৈ বেছি ডাঙৰ দোকান কিন্তু বিশ্বাস কৰিব এটাও ডাবল ডোৰৰ ফ্ৰিজ নাই মই ভাবিছিলোঁ ধুনীয়া ডাবল ডোৰৰ ফ্ৰিজ আছে ধুনীয়াকৈ একদম EMIত লৈ ল'ম তাৰপিছত চাওঁ এটাও ডাবল ডোৰৰ ফ্ৰিজ নাই এটাই আছে কিন্তু সেইটো বহুত পুৰণা সেইটো চাগে একদম মানে এনেকৈ হেৰি কাৰণে থৈ দিছে নহয় মানুহক দেখাবৰ কাৰণে এটাও ডাবল ডোৰৰ ফ্ৰিজ নাই মানে তো বহুত আশাত আহিছিলোঁ ডাঙৰ চাই এটা ফ্ৰিজ কিনিম কিন্তু আপোনালোকৰ দাদাটো গমেই পাইছে মোৰ আশাত পানী ঢালি দিয়ে সদায় এইকেইটা চব 2 ষ্টাৰ ন চেমচাঙৰ এইটো খুলি চাওকচোন ভাল লাগিছে তো এইবিলাকৰ ষ্টাৰ বহুত কম আছিলে আপোনালোকৰ দাদা কৈছিলে ইয়াত মানে কাৰেণ্ট বহুত বেছি লাগিব মানে 2 ষ্টাৰ 3 ষ্টাৰ আছিলে 4 ষ্টাৰ 5 ষ্টাৰ এটাও নাই মানে ডাবল পাৰ্টৰ তাৰপিছত এতিয়া কি কৰিম উপায় নাই এনেকৈ চাই আছিলোঁ এইটো চাই কিমান মজা লাগিছে ৱালপুল এইটো ৱালপুল ন আৰু এইবিলাক ডাবল ডোৰ এই অনলাইনচোন এইবিলাক 50,000ৰ ভিতৰতে আছে এইবিলাক ডাবল ডোৰ এমাজনত 50,000ৰ ভিতৰতে আছে এইটো কিমান 65 চেমচাঙৰ আছে খুলি দেখাই দিয়কচোন এইটো দেখিছেনে খুব ধুনীয়া লাগিছিলে দেখাত কিন্তু তলতে ইয়াত ট্ৰলি টাইপৰ আছিলে ড্ৰয়াৰৰ নিচিনা টানি দিলে মানে কিবা নাজানো বেয়া হৈ যাব এনেকুৱা লাগি আছিলে এইবিলাকতো নিকিনোৱে হ'লেও চাই আছোঁ আপোনালোকক দেখাই আছোঁ আৰু এইবিলাক ফুল থকাটো এইবিলাক অল্ড মডেল হৈ গ'ল এতিয়াতো মানুহে এইবিলাক নিকিনে প্লেইন একদম গ্লাছ ডোৰ আহিছে যে নতুন কিন্তু এইখন দোকানত চব পুৰণা মডেলে আছিলে তাৰপিছত এই মানুহটোৱে কৈছিলে দুটা নতুন মডেল আছে বলক আপোনালোকৰ লগত দেখাওঁ এই দুটাই আছিলে নতুন মডেল গ্লাছ ফিনিছ আছিলে গ্লাছ ডোৰ আছিলে এইটোত আৰু এইবোৰ ইলেক্ট্ৰনিকৰ বস্তু সদায় লোৱা বস্তু নহয় এবাৰতে মানে লৈ ল'লে অকণ ভাল চাই ভাল ব্ৰেণ্ডৰ তেতিয়াহ'লে 20 বছৰ 25 বছৰ আৰামছে কাটি যায় আৰু এইবিলাক মানে ৰিপ্লেচো কৰিব পাৰি যদি আপোনাৰ পিছলৈ মানে চেঞ্জ কৰিব ইচ্ছা আছে অকণ ডাঙৰ ল'ব ইচ্ছা আছে তেতিয়া বোলে এইখন দোকানতে মানে যোনখন দোকানৰ পৰা নিয়ে সেইবিলাকতে ৰিপ্লেচ কৰিব পৰা যায় আৰু এখন দোকানতে সোমাইছোঁ আৰু এইটোতে পচন্দ হৈ গৈছে এতিয়া বেলেগ মানে ঘূৰি নাথাকোঁ ইয়াৰ পৰাই যোনটো পচন্দ হয় এইটো লৈ ল'ম আৰু এতিয়া মানে ঘূৰা ধৈৰ্য নাই দুদিনৰ পৰা এনেকৈ ঘূৰি আছোঁ কিবা এনেকৈ লৈ আছোঁ গমেই পাইছে কিমান প্ৰব্লেম হয় মানে তো কোনটো লওঁ আপোনালোকে দেখা পাবই আৰু কি কথাত আছে নহয় যে নাই মামাতকৈ কণা মামাই ভাল তো ইমান দিনটো নাছিলে এতিয়া মানে জাষ্ট এটা হ'লেই হ'ল আৰু আপোনালোকৰ দাদা কয় যে ভাড়া ৰুমত
ইমান ডাঙৰ লৈ লাভ নাই পিছলৈ যদি তুমি চেঞ্জ কৰিব বিচাৰা তেতিয়াহ'লে চেঞ্জ কৰিব পাৰিবা হ'লেওতো 10-15 বছৰ মানে আৰামছে কাটি যাব আৰু তো ফাইনেলি টানা এইটো চাওকচোন এই মানুহজনক 200 টকা দিলোঁ ওপৰত উঠাই দিছে মানে ঠেলাত আনিছে আৰু ওপৰত ধুনীয়াকৈ উঠাই মেলি তাৰপিছত একদম আনবক্সিং কৰি দিছে মানে মানুহজনে একদম ধুনীয়াকৈ জাগাত আনি দিছে তাৰপিছত এয়া কিচেনখন এটা সাইড কৰিলো ধুনীয়াকৈ ইয়াতে হোল্ডাৰ দিয়া আছে মানে প্লাগ দিয়া আছে ফ্ৰিজ থোৱা তো ইফালে লাহে লাহে এতিয়া আৰামছে লৈ আছোঁ আৰু ব্ৰেণ্ডটো গমেই পালে ৱালপুলৰ লৈছোঁ এইটো গ্লাছ ফিনিছ আছিলে দেখিয়ে এবাৰ চায়ে মানে ভাল লাগি গ'ল মানে একদম সিম্পলৰ ভিতৰত মানে ইমান ডাঙৰ নহয় ইমান সৰু নহয় ভালেই আছিলে হাইটটো দেখিছেনে তো হাইটটো খুব ধুনীয়া আছিলে কিন্তু এটা পাৰ্টৰ আছিলে দুটা পাৰ্ট নহয় ডাবল পাৰ্টৰ আছিলে সেইটা আৰু বেছি দাম আছিলে সেইটা 42 নে কিমান আছিলে আৰু তো ইফালে কেনেকুৱা লাগিছে এতিয়া আপোনালোকৰ লগত ধুনীয়াকৈ শ্বেয়াৰ কৰিম বাৰু বস্তুখিনি আগতে এটা সাইড কৰি লওঁ আমি যেহেতু মানে ৰুমত আহাৰ দুদিন নে এদিন পিছতে ফ্ৰিজটো লৈছিলোঁ আৰু তো এয়া বস্তুবিলাক তেতিয়ালৈকে সিজিল কৰাই নাই আৰু এনেকৈ আনাৰ পিছত এইটো কিনিব ওলাই যাওঁ সেইটো কিনিব ওলাই যাওঁ তো সেনেকৈ কৰোঁতে পাৰ হৈ গ'ল তো ফ্ৰিজটো আনিছিলোঁ আমি ৰাতি 8টা নে 9টা মান বজাত গৈছিলোঁ তাৰপিছত এনেকৈ আনিছোঁ ফাইনেলি ফ্ৰিজ আহি পালে আৰু আমাৰ ঘৰত আৰু এতিয়া অন কৰিব দিয়া নাই 2-3 ঘণ্টা পিছত অন কৰিব দিছে আৰু তো এনেকৈ জাষ্ট থৈ দিছোঁ আৰু পাকঘৰখিনি সিজিল কৰি তাৰপিছত নেক্সট দিনা মানে ঈদৰ যে বজাৰ কৰিছিলোঁ তাৰপিছত ধুনীয়াকৈ বস্তুখিনি সজাই থৈছোঁ আৰু এয়া ফ্ৰিজৰ ওপৰত এনেকুৱা এটা বাস্কেটত কল থৈ দিওঁ দানিছৰ কাৰণে আৰু এয়া দানিছৰ খোৱা বস্তু কিবা কিবি আৰু এইটো সৰু এটা ডায়েৰী মোৰ ইয়াতে মই ফেচবুকৰ কণ্টেণ্টবিলাক মাজে মাজে যিটো মনত পৰে টাইটেল কিবা কিবি এনেকৈ লিখি থৈ দিওঁ তো ইফালে দেখিছেনে আৰু এইটো 5 ষ্টাৰ আছিলে ইয়াতে কাৰেণ্ট বহুত কম খাব মানে ষ্টেবিলাইজাৰৰ দৰকাৰ নাই আৰু 5 ষ্টাৰ আৰু 10 বছৰৰ গেৰাণ্টি আছিলে তো এয়া অপেন কৰিছোঁ টানান কেনেকুৱা লাগিছে আপোনালোকে জনাব মানে আমাৰ দুজনৰ কাৰণেতো বহুত ডাঙৰে হৈ গৈছে কিন্তু বস্তুবিলাক যেতিয়া থ'ব ওলাইছোঁ ন তেতিয়া আকৌ সৰু সৰু লাগি আছিলে আল্লাহ কি যে হ'ব মানে আগতে নাছিলে তেতিয়া কেনেকৈ আছিলোঁ আৰু এতিয়া আছে এতিয়া সৰু লাগিছে দেখিছেনে ইয়াতে মিল্ক জোনত এইবিলাক থৈছোঁ আৰু ইয়াতে কিবা কিবি এনেকৈ থৈছোঁ আৰু এই টিফিনটোত আণ্টিয়ে পিঠা দিছিলে এনেকৈ আছে আৰু ঈদৰ টাইমত খাম আৰু পনীৰ মিঠাই এয়া বুট সিজাই এনেকৈ থৈ দিছোঁ আৰু এতিয়া টাইম ধুনীয়াকৈ মেনেজ কৰিব পাৰিম আৰু খোৱা বস্তুবিলাক ইমান হেৰি নহয় গৰমতো এনেই বেয়া হৈ যায় তো ইফালে কিবা কিবি ফ্ৰুটছ এনেকৈ আছে আৰু চব্জিও আছিলে 2-3টামান বিলাহী তাৰপিছত তিয়হ আৰু কিবা কিবি এনেকৈ আৰু এইবিলাকত কিবা কিবি আছিলে আৰু এয়া খেজুৰ কিচমিচ এনেকৈ থৈ দিছোঁ তলত আৰু ইফালে টোনাৰ থৈ দিছোঁ মানে লাগে নহয় স্কিন কেয়াৰৰ বস্তুবিলাক গৰম দিনত এনেকৈ ফ্ৰিজত থ'ব লাগে বুলি কয় আৰু এই নিভিয়াটো এনেকৈ থৈ দিছোঁ গৰম দিনত লগালে বহুত ভাল লাগে দানিছৰ 2টামান দৰৱ এফালে মোৰ এটা আইলাইনাৰ আছিলে নলগাও যে সেইটো কাৰণে ফ্ৰিজত থৈ দিছোঁ বেয়া হৈ যাব বুলি তো গাইছ আজি ব্লগটো এনেকৈ শেষ কৰিছোঁ ব্লগটো চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব আৰু কেনেকুৱা লাগিছে ফ্ৰিজটো কমেণ্ট কৰি নিশ্চয় জনাব দেই